নমস্কাৰ মই মাস্তানা আৰু মোৰ চেনেল মাস্তানাছ কালেকশ্যনৰ অন্যটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি আপোনালোকক কিছুমান ধুনীয়া ধুনীয়া কালেকশ্যন দেখুৱাম, কিন্তু এই প্ৰডাক্টসমূহ সিংগল বা ডাবল পিচহে এভেইলেবল আছে। গতিকে আপোনালোকৰ যদি ভাল লাগে সোনকালে বুক কৰিব। যিখিনি প্ৰডাক্ট সিংগল বা ডাবল পিচ ৰৈ গৈছে সেইখিনি আজি আপোনালোকক কম মূল্যত দিয়া হ'ব। আশা কৰোঁ ভিডিঅ'টো চাই ভাল পাব, আৰু যদি বস্তুসমূহ ল'ব খোজে তেতিয়াহ'লে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব। ইয়াৰ লগত নতুন প্ৰডাক্টো কিছুমান থাকিব, নতুন ডিজাইনো। বস্তুসমূহ ল'বৰ কাৰণে অনলাইন পে'মেণ্ট কৰিব লাগিব, কেছ অন ডেলিভাৰী নহ'ব। অসমৰ লগতে অসমৰ বাহিৰত আপোনালোকে বস্তুসমূহ পাৰচেছ কৰিব পাৰিব। আহক এতিয়া নতুন কালেকশ্যনসমূহ দেখুৱাবৰ কাৰণে ষ্টাৰ্ট কৰিছোঁ। আপোনালোকৰ কমেণ্টবোৰ সদায় মই পঢ়োঁ, আৰু আপোনালোকৰ কমেণ্টবোৰৰ পৰা বহুতখিনি উৎসাহ হয়, কাৰণ মোৰ চেনেলটো চোৱাৰ লগতে অৰ্ডাৰসমূহ কৰাৰ লগতে আপোনালোকে যে মোৰ বিষয়ে ছাজেষ্ট কৰিছে বা এটা খুব সুন্দৰ ৰিভিউ দিছে, সেয়া মোৰ কাৰণে যথেষ্ট। কাৰণ আপোনালোকৰ সেই ৰিভিউসমূহ চাই এটা নতুন কাষ্টমাৰ মোৰ লগত যোগাযোগ হোৱাত সহায় কৰে। লগতে কেইগৰাকীমানৰ নাম মই জনাইছোঁ যিসকলে সদায় কমেণ্ট কৰে নিজৰ কলিতা। মই নামখিনি দি দিছোঁ আপোনালোকে। প্ৰথম প্ৰডাক্টটো দেখুৱাব ওলাইছোঁ। এইটো নতুন ডিজাইন হয়, নতুন প্ৰডাক্ট আহিছে আৰু বৰ্তমান ৰেড কালাৰত আছে। যিহেতু কালাৰ অপশ্যন আৰু কোৱান্টিটি হিচাপত মই প্ৰডাক্টবোৰ দেখুৱাওঁ, কিন্তু আজি এই ভিডিঅ'টোত আপোনালোকে বহুত বেছি কোৱান্টিটি নাপাব। এই ডিজাইনটোত মাত্ৰ 3 পিচ আহিছে আৰু কালাৰ অনলি ৰেডত পাব। ডিজাইনটো বহুত বেছি মৰম লগা আৰু হেভি কালেকশ্যন হয়, বহুত বেছি হেভি কালেকশ্যন। আৰু যেতিয়া আপোনালোকে প্ৰডাক্টটো ল'ব নিজেই আপোনালোকে ক'ব যে কম দাম এটাত খুব ধুনীয়া এটা কালেকশ্যন পাই আছে। অনলি 560 ৰুপিছত, মাত্ৰ 560 টকাত এই ধুনীয়া কালেকশ্যনটো পাই আছে। এনেকৈ গ্লাছ বিটছৰ কাম কৰা আছে, দুটা পোৱালমণি থাকিব আৰু লকেটো থাকিব। এইটো খুব সুন্দৰ এটা কালেকশ্যন, অনলি 560 ৰুপিছত পাই আছে। স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব। অনলি 560 ল'ব পাৰিব। নেক্সট আৰু এটা নতুন কালেকশ্যনেই হয়। এইটো আপোনালোকে ৰেড কালাৰতে পাব। ইয়াৰ বেলেগ কালাৰ অপশ্যন নাই। যিহেতু মই ভিডিঅ'ত কৈয়ে দিছোঁ, গতিকে আপোনালোকে নিশ্চয় বুজি পাব। ইয়াৰ বৰ্তমান বেলেগ কালাৰ অহা নাই, অনলি ৰেড কালাৰ আহিছে। বহুত ধুনীয়া এটা ফ্লাৱাৰ ডিজাইনত আহিছে, আৰু এইটো আপোনালোকে লাভ কৰিব মাত্ৰ 400 ৰুপিছত। মাত্ৰ 400 টকাত এই ধুনীয়া কালেকশ্যনটো পাই আছে। খুব ধুনীয়া এটা ফুলৰ ডিজাইন হয়। বেক চাইডে টাৰ্চেল পাই যাব এডজাষ্ট কৰিবৰ কাৰণে। অনলি 400 ৰুপিছত ল'ব পাৰিব। নেক্সট দেখুৱাইছোঁ মই পিন্ধি থকা এই জোনবিৰি কালেকশ্যনটো। একদম ওচৰৰ পৰা দেখুৱাই দিছোঁ, চাওকচোন কিমান বেছি ধুনীয়া কালেকশ্যনটো হয়। এইটো আপোনালোকে লং শ্বৰ্টকৈ পিন্ধিব পাৰিব। ইয়াৰিংছো ইয়াৰে দেখুৱাই দিছোঁ। ইয়াৰে ইয়াৰিংযোৰ থাকিব এইযোৰ, অলপমান টক, অলপমান হেংগিং তেনেকুৱা আছে। তিনিখিলা পাতৰ তলত জোনবিৰিটো ডিজাইনটো দিয়া গৈছে। যদি আপোনালোকে লংকৈ পিন্ধিব বিচাৰে লংকৈ পিন্ধিব পাৰিব, বা শ্বৰ্টকৈ পিন্ধিব বিচাৰিলে মোৰ দৰে এনেকৈ পিন্ধিব পাৰিব। বেক চাইডে টাৰ্চেল এভেইলেবল আছে। ভাল লাগিলে আপোনালোকে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব। ইয়াৰ মূল্য অনলি 530 শ্বিপিং ফ্ৰীত ল'ব পাৰিব, আৰু সোনকালে বুক কৰি ল'ব। ইয়াৰ কালাৰ অপশ্যন বেলেগ নাই, অনলি ব্লেক কালাৰত আছে। সোনকালে বুক কৰি ল'ব। অনলি 530 শ্বিপিং ফ্ৰীত ল'ব পাৰিব। নেক্সট আৰু এটা ডিজাইন দেখুৱাইছোঁ, ময়ূৰ ডিজাইনত আছে। এইটো অনলি ৰেড কালাৰতে আছে। এইটো অনলি ৰেড কালাৰতে আছে। খুব সুন্দৰ কালেকশ্যন। ইয়াৰিংছৰ চাইছোঁ এটা ইউনিক ডিজাইন হয়। এই ময়ূৰ ডিজাইনটো এটা ইউনিক ডিজাইন। বেক চাইডে টাৰ্চেল পাই যাব এডজাষ্ট কৰিবৰ কাৰণে। প্ৰাইচটো আহিব মাত্ৰ 499 শ্বিপিং ফ্ৰী দিয়া গৈছে। অনলি 499 শ্বিপিং ফ্ৰী। একদম মিছ নকৰিব। ৰেড কালাৰত যিহেতু লাষ্ট 2 পিচ এভেইলেবল আছে, সেইকাৰণে 499ত দিয়া গৈছে। অনলি 499ত বুক কৰিব। এনেই এইটোৰ প্ৰাইচ 560 আছিলে। জল্দি বুক কৰিব। নেক্সট আৰু এটা খুব মৰম লগা চিম্পল কালেকশ্যন এটা দেখুৱাইছোঁ। লটাছ ডিজাইনত আছে। এনেকৈ গ্লাছ বিটছৰ কাম কৰা থাকিব। ইয়াৰিংছৰ টপত আছে। এইটো চাওক খুব মৰম লগা লটাছ শ্বেড হয় এটা। নেক্সট ষ্টন ৱৰ্ক কৰা আছে। প্ৰাইচ দিয়া গৈছে অনলি 499 শ্বিপিং ফ্ৰী। অনলি 499 শ্বিপিং ফ্ৰীত এই ধুনীয়া কালেকশ্যনটো পাইছে। স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব। অন্য এটা ডিজাইন দেখুৱাইছোঁ। একদম বহুত বেছি ধুনীয়া। কালাৰ অপশ্যন আৰু বেলেগ অহা নাই, অনলি ৰেডত আহিছে। এই ডিজাইনটো চাওক, এটা পাৰ চৰাই হয়, একদম গোটা পূৰা হেভি পাৰ চৰাই হয়। ডিজাইনটো চাওক বহুত বেছি ধুনীয়া। দুটা পোৱালমণি থাকিব, আৰু ইয়াৰিংছৰ চাওক খুব বেছি মৰম লগা হয়। যদি ভাল লাগে জল্দি জল্দি বুক কৰিব। ইয়াৰ প্ৰাইচ আহিব 599 শ্বিপিং ফ্ৰী। যোনে ল'ব তেওঁ নিজে ক'ব পূৰা হেভি কালেকশ্যন এটা পাই আছে আপোনালোকে। সোনকালে বুক কৰিব। পূৰা হেভি হয় কালেকশ্যনটো চাওক। 599 শ্বিপিং ফ্ৰীত এই ধুনীয়া কালেকশ্যনটো পাইছে। অনলি ৰেড কালাৰত বৰ্তমান এভেইলেবল আছে।
নেক্সট খুব সুন্দৰ এটা কালেকশ্যন দেখুৱাইছোঁ এচাক 10 বলৰ বলমণি হয় বেক চাইডে আপোনালোকে টাৰ্চেল পাই যাব যদি লংকৈ পিন্ধিব বিচাৰে লংকৈ পিন্ধিব পাৰিব এনেকৈ বলৰ বলমণিডাল আপোনালোকে লাভ কৰি আছে অনলি 599 শ্বিপিং ফ্ৰী যিহেতু আপোনালোকে জানে 5টা বলমণিতে 550 শ্বিপিং ফ্ৰী হয় আপোনালোকে 10টা বল অনলি 599ত পাই আছে ইয়াৰে মাত্ৰ 3 পেজ এভেইলেবল আছে সোনকালে বুক কৰি ল'ব ইয়াৰ কালাৰ অপশ্যন আৰু এটা আছে ৰেডত আছে সেইটো দেখুৱাই দিছোঁ ৰেড কালাৰটো ভাল লাগিলে আপোনালোকে ৰেড কালাৰটো বুক কৰিব পাৰিব সেম মই পিন্ধি থকা ডিজাইনটোই হ'ব এটো আছে ৰেড কালাৰটো ইয়াৰিংছ ৰেড কালাৰতে থাকিব অনলি 599 শ্বিপিং ফ্ৰীত ল'ব পাৰিব খুব সুন্দৰ কালেকশ্যন এটা সোনকালে বুক কৰি ল'ব কিছুমান ডিজাইন আহে আৰু শেষ হৈ যায় এইটো ডিজাইন আপোনালোকে যদি সৰস্বতী পূজা হওক বিয়াত ইউনিক কালেকশ্যন এটা পিন্ধিব বিচাৰিছে সোনকালে বুক কৰি ল'ব মই পিন্ধি থকাটো ডিজাইনটোৱে হয় বহুত বেছি ধুনীয়া লাগিব পিন্ধিলে অনলি 599 শ্বিপিং ফ্ৰীত ল'ব পাৰিব অন্য এটা কালেকশ্যন চাওক এইটো লাষ্ট পিচ আছে আৰু লাষ্ট কালাৰ ব্লেক কালাৰত আছে যদি ভাল লাগিছে স্ক্ৰীনশ্বট লৈ ল'ব অনলি ব্লেক কালাৰ লাষ্ট পিচ আছে সেইবাবে এইটো 399তে দিয়া গৈছে অনলি 399তে ল'ব পাৰিব স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব 4টা বলমণি আছে বৰফি ষ্টাইলত আছে অনলি 399 গতিকে সোনকালে বুক কৰি ল'ব ছিংগল পিচ এভেইলেবল আছে